নাওজানত নৃশংস হত্যাকাণ্ডৰ ঘটনাত পুত্ৰৰ হাতত মৃত্যু ঘটে পিতৃৰ। ধনখিৰি মহকুমাৰ নাওজান আৰক্ষী চকীৰ অন্তৰ্গত জনতা পথাৰত শনিবাৰে নিশা সংঘটিত হয় এই নৃশংস হত্যাকাণ্ডৰ ঘটনা। নিজ পুত্ৰই তৰোৱালেৰে খুজি হত্যা কৰিলে নিজ পিতৃক। গাঁওখনৰ পুৱাল বৰুৱা নামৰ এজন লোকক পুত্ৰ নাৰায়ণ বৰুৱা ওৰফে নুমলে তৰোৱালেৰে খুজি হত্যা কৰে। পাৰিবাৰিক কণ্ডলৰ ফলতে সংঘটিত এই ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰিছে হত্যাকাৰী নাৰায়ণ বৰুৱা ওৰফে নুমল। নাওজান আৰক্ষীয়ে মৃত পুৱাল বৰুৱাৰ মৃতদেহটো নিজৰ আৰক্ষী চকীলৈ লৈ অনাৰ লগতে পৰৱৰ্তী সময়ত অভিযান চলাই হত্যাকাৰী পুত্ৰ নাৰায়ণ বৰুৱাক আটক কৰিছে। ধনখিৰিৰ পৰা ৰাকেশ কুমাৰ যাদৱৰ ৰিপৰ্ট, নিউজ 12 অসম নৰ্থ ইষ্ট। নিউজ 12 অসম নৰ্থ ইষ্ট। যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।